মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি থাৰ্মোডাইনামিক্সৰ কেইটামান কুৱেশ্যন লৈ আহিছোঁ তো এইকেইটা তোমালোকে চাবা সো তন্ত্ৰ আৰু পাৰিপাৰ্শ্বিক কাক বোলে হোৱাট ইজ ছিষ্টেম এণ্ড ছাৰাউণ্ডিং প্ৰথমতে এইটো তোমালোকে চাই লোৱাচোন এনচাৰটো তাৰপিছত মই বুজাই আছোঁ আৰু কুৱেশ্যন আছে তো তোমালোকে চোৱা এইটো চোৱা আনচাৰটো ইয়াত ইংৰাজী অসমীয়া দুয়োটাতে দিয়াই আছে সো বিশ্ব ব্ৰহ্মাণ্ডৰ যিটো অংশ নিৰীক্ষণৰ বাবে লোৱা হয় তাক আমি তাপগতি বিজ্ঞানত সেই অংশটোক আমি তন্ত্ৰ বুলি কওঁ আৰু তন্ত্ৰটোৰ বাহিৰে বিশ্ব ব্ৰহ্মাণ্ডৰ বাকী সকলো অংশক আমি পাৰিপাৰ্শ্বিক বুলি কওঁ তো এতিয়া আমি এইটো বুজাই দি আছোঁ মই তো তন্ত্ৰ কেই প্ৰকাৰৰ আৰু কি কি তো এতিয়া ইয়াতে মই অলপ বুজাই দিওঁ তাৰপিছত ইয়াৰ এনচাৰখিনি আকৌ পিছত আছে কিন্তু তোমালোকে চাবা চোৱা এইটো ধৰি লৈছোঁ আমি কোনোবা এটা অংশ আমি বিশ্ব ব্ৰহ্মাণ্ডৰ অধ্যয়ন কৰি আছোঁ যেনে মই দিলোঁ এইখিনি কৈ বাউণ্ডাৰী হৈ গ'ল এইখিনিক কৈ সীমা বাউণ্ডাৰী বুলি কয় আৰু ইয়াৰ ভিতৰত কিবা এটা বস্তু আছে যিটোৰ বিষয়ে আমি অধ্যয়ন কৰি আছোঁ তাক আমি কি বুলি কওঁ ছিষ্টেম বুলি কওঁ তন্ত্ৰ বুলি কওঁ হৈ গ'ল আৰু তন্ত্ৰটোৰ বাদ দি এই ভিতৰৰ বস্তুখিনিক বাদ দি বাহিৰত যিখিনি বস্তু আছে আমি সেইখিনিক কি বুলি কওঁ পাৰিপাৰ্শ্বিক বুলি কওঁ পাৰিপাৰ্শ্বিক মানে বাহিৰৰ বস্তুখিনি ভিতৰত যিখিনি অধ্যয়ন কৰি আছোঁ সেইখিনিক তন্ত্ৰ বুলি কওঁ আৰু এইটো সীমা বুলি কয় বাউণ্ডাৰী বুলি কয় হৈ গ'ল কি যদি এই তন্ত্ৰ আৰু বাহিৰত আছে কি পাৰিপাৰ্শ্বিক আৰু ভিতৰত কি আছে তন্ত্ৰ আছে সো ছিষ্টেম আছে ভিতৰত ছিষ্টেম আছে আৰু বাহিৰত কি আছে ছাৰাউণ্ডিং আছে তো এতিয়া চোৱা তন্ত্ৰ আৰু পাৰিপাৰ্শ্বিকৰ মাজত যদি শক্তি এই ৱালখনৰ মাজেৰে যদি এনাৰ্জি হিট এনাৰ্জি যদি পাছ হ'ব পাৰে ইয়াত ভিতৰত সোমাবও পাৰে বাহিৰত ওলাবও পাৰে আৰু পদাৰ্থ চোৱা তন্ত্ৰ আৰু পাৰিপাৰ্শ্বিকৰ মাজত যদি শক্তি আৰু পদাৰ্থ দুয়োটাৰে যদি আদান প্ৰদান হয় তেতিয়া তাক মুক্ততন্ত্ৰ বুলি কোৱা হয় আৰু তন্ত্ৰ আৰু পাৰিপাৰ্শ্বিকৰ মাজত যদি পদাৰ্থৰ আদান প্ৰদান নহয় কেৱল শক্তিৰে আদান প্ৰদান হয় তেতিয়াহ'লে তেনেকুৱা তন্ত্ৰক আমি আবদ্ধ তন্ত্ৰ হা তো সেইটো ক্লোজ ছিষ্টেম বুলি কওঁ আৰু তন্ত্ৰ আৰু পাৰিপাৰ্শ্বিকৰ মাজত শক্তিৰো কোনো আদান প্ৰদান যদি নহয় আৰু পদাৰ্থৰো যদি আদান প্ৰদান নহয় তেতিয়াহ'লে তেনেকুৱা তন্ত্ৰক আমি কি বুলি কওঁ আমি অন্তৰিত তন্ত্ৰ আইচলেটেড ছিষ্টেম বুলি কওঁ তো এইখিনি বস্তু মই ইয়াতে নোট কৰি দিছোঁ তো তোমালোকে চোৱা তোমালোকে চাবা যে তন্ত্ৰ আমাৰ তিনি প্ৰকাৰৰ আছে মুক্ততন্ত্ৰ অপেন ছিষ্টেম বুলি কয় মুক্ততন্ত্ৰত কি হয় শক্তি আৰু পদাৰ্থ দুয়োবিধৰে আদান প্ৰদান সম্ভৱ হয় তন্ত্ৰ আৰু পাৰিপাৰ্শ্বিকৰ মাজত হৈ গ'ল এইটো হ'ল মুক্ততন্ত্ৰ তাৰপিছত নেক্সট আছে কি আবদ্ধতন্ত্ৰ আবদ্ধতন্ত্ৰত কেৱল শক্তিৰে আদান প্ৰদান হয় তন্ত্ৰ আৰু পাৰিপাৰ্শ্বিকৰ মাজত পদাৰ্থৰ আদান প্ৰদান হ'ব নোৱাৰে হৈ গ'ল তাকে কয় ক্লোজ ছিষ্টেম হৈ গ'ল তাৰপিছত এইবাৰ হ'ব আইচলেটেড ছিষ্টেম আইচলেটেড ছিষ্টেম আইচলেটেড ছিষ্টেমত কি হয় তন্ত্ৰ আৰু পাৰিপাৰ্শ্বিকৰ মাজত শক্তি আৰু পদাৰ্থৰ কোনোটোৰে আদান প্ৰদান সম্ভৱ নহয় তাৰমানে শক্তি আৰু পদাৰ্থ দুয়োটাৰে কি নহয় এক্সচেঞ্জ হ'ব নোৱাৰে চ' তোমালোকৰ তন্ত্ৰ আৰু পাৰিপাৰ্শ্বিকৰ মাজত শক্তি আৰু পদাৰ্থ কোনোটোৰে আদান প্ৰদান সম্ভৱ হ'ব নোৱাৰে ইয়াত